So, hi, নমস্কাৰ। ৰিচেণ্টলি আমি তিনিজন বন্ধু মিলি মেঘালয়ৰ জয়ন্তীয়া পাহাৰত থকা এটা বিশেষ জলপ্ৰপাতলৈ গৈছিলোঁ। জিএছটোৰে যাত্ৰা আৰম্ভ কৰিছিলোঁহে। খানাপাৰা পাওঁতে গম পালোঁ যে গাড়ীৰ বেটাৰীত পানী নাই। বেটাৰীত পানী ভৰাই লৈ আমি আগবাঢ়িলোঁ। এই যে নামি অহা ৰাস্তাটো দেখিছে, এইটো আগতে কেঁচা আছিল, এতিয়া পকী কৰি দিয়া হৈছে, যাৰ ফলত গাড়ীবোৰ ৱাটাৰফলটোৰ কাষলৈ লৈ যাব পাৰি। ইয়াৰ পৰা চিৰিৰে মেইন ৱাটাৰফললৈ বুলি তললৈ আগবাঢ়িলোঁ। প্ৰায় 5 মিনিটমান সময় ধৰি তললৈ গৈ ফাইনেলি সেই বিশেষ জলপ্ৰপাতটো পালোঁ, যিটো হৈছে পিউচি ৱাটাৰফল। কি যে মনোমোহা দৃশ্য, শান্তি শান্তি কেৱল শান্তি। পিউচি ৱাটাৰফল হৈছে শান্তিৰ এক অভয়াৰণ্য, য'ত বতাহৰ মৃদু ফুচফুচনিৰ সৈতে মিল থকা পানীৰ সুৰীয়া লহৰে সঁচাই দেহ মন সতেজ কৰি পেলায়।